তো আমি একদম স্টার্টিংত এখন কমাৰ্চিয়েলত গাড়ী দেখুৱাম কমাৰ্চিয়েল আপোনালোকে ওলা উবেৰত চলাব পাৰিব উজ্জ্বল কোৱা এখনৰ ডিটেইলছ এবাৰ চাই লওক সব জিপেক্সেল তো জিপেক্সেল লাগিলে কন্টেক্ট কৰিব তো আহি গৈছে আমি উজ্জ্বলৰ লগত নতুন এখন পাৰ্কিংত চাক ইয়াত কিমান গাড়ী আছে গাড়ী বহুত গাড়ী আছে যি ধৰণৰ কমাৰ্চিয়েল গাড়ী লাগে লাইট অলপ কম হ'ব এডজাস্ট কৰি ল'ব এই তিনিখন আছিলে আপোনাৰ ডিজেল ভেৰিয়েন্ট এতিয়া আপোনাক এইখন দেখাই আছো পেট্ৰল ভেৰিয়েন্ট এতিয়া মানে এসি গোল্ড পেট্ৰল ডিজেল দুইটা ভেৰিয়েন্ট আহিছে এখন আপোনাৰ নেক্সট আপোনাৰ আৰু এখন এসি গোল্ড আছে এসি গোল্ড আছে তো এইখন এসি গোল্ড চাই লওক এখন মানে ইএমআই দিব নোৱাৰা কাৰণে টানি আনাৰ পিছত গাড়ীবিলাক অকশন হৈ যায় অকশনৰ পৰা আমি কিনি লওঁ গাড়ী আপুনি একদম ওকে আছে একো প্ৰবলেম নাপায় নমস্কাৰ ৰিজু দেবৰ আৰু এটা ভিডিঅ'ত আপোনালোকক স্বাগতম আজি মই আহিছোঁ এখন কমাৰ্চিয়েল গাড়ী ডিলাৰত য'ত আপোনালোকে বিভিন্ন ধৰণৰ কমাৰ্চিয়েল গাড়ী চাব পাৰিব আৰু যদি আপোনালোকে কমাৰ্চিয়েল গাড়ী ল'ব মন আছে তেনেহ'লে এই ভিডিঅ'টো সম্পূৰ্ণ চাব অকণমানো স্কিপ নকৰিব গোটেই গাড়ীৰ ডিটেইলছ মই এই ভিডিঅ'ত দিয়াৰ চেষ্টা কৰিম আৰু ইয়াৰ পৰা যদি কিবা গাড়ী পাৰ্চেছ কৰিম বুলি ভাবিছে তেনেহ'লে একবাৰ চাই ল'ব ভেৰিফাই কৰি ল'ব কাৰণ মই জাষ্ট ইনফৰমেশ্যনেই দিওঁ তো বলক আজিৰ এই ভিডিঅ' আৰম্ভ কৰোঁ আৰু এখনকৈ গোটেই গাড়ীবিলাকৰ ডিটেইলছ দিওঁ আৰু পুৰণা ভিডিঅ' চাবৰ কাৰণে ওপৰত আই বাটনত গৈ পুৰণা ভিডিঅ' চাব পাৰিব তো বলক আৰম্ভ কৰোঁ আৰু আমাৰ লগত উজ্জ্বল ৰখি আছে পুৰা একদম ৰেডি হৈ আছে মাইক্ৰফোন অন কৰি দিওঁ একচুৱেলি মাইক্ৰফোন অন নাছিলে কাৰণে আমি ৰিটেক লৈ আছোঁ এখন তো উজ্জ্বল কোৱা ক'ৰ পৰা এড্ৰেছ কোৱা আগতে এড্ৰেছ আপুনি আমাৰ ডিলাৰটো আছে আপোনাৰ খানাপাৰাৰ পৰা জালুকবাৰী অহা যিটো মেইন হাইৱেটোৰ মাজতে হয় আপুনি খানাপাৰাৰ পৰা জালুকবাৰী আহিলে জালুকবাৰী পাবলৈ 3 কিলোমিটাৰ থাকোঁতে আপুনি মোৰ ডিলাৰ পাই যাবহি আপুনি এইটো ৰাস্তাত আহি মোক কল কৰিলে এবাৰ কল কৰিলে হ'ল পিক আপ কৰি ল'ম নহ'লে লৈ আহিমগৈ ওকে আৰু ডকুমেণ্টেশ্যন সব ইয়াৰ পৰা কৰাই দিব মই ডকুমেণ্টেশ্যন ইয়াৰ পৰা কৰাই তো আমি একদম ষ্টাৰ্টিঙত এখন কমাৰ্চিয়েলত গাড়ী দেখুৱাম কমাৰ্চিয়েল আপোনালোকে ওলা উবেৰত চলাব পাৰিব উজ্জ্বল কোৱা এখনৰ ডিটেইলছ এখন আপোনাৰ হিউণ্ডাই ইয়ন হয় তো 2016 মডেল এসি টেসি সব আছে সব আছে আচ্ছা এসি ওয়ার্কিং সবখিনি ওকে আছে ফৰ উইন্ডো আছে আৰু পারমিট আছে কিমান দিন পারমিটটো বৰ্তমান পারমিটটো ফেল হৈ আছে গাড়ী লোৱাৰ সময়ত মই পারমিটটো আপডেট কৰোৱাই দিম এতিয়া গাড়ীখনৰ 3 ষ্টেট পারমিট আছে আপোনাৰ কমপ্লিট পেপাৰ আপ টু ডেট কৰি ট্ৰান্সফাৰ কৰাই দিম 1,85,000 এই ইয়নখন পাই যাব ওলা উবেৰত চলাব পাৰিব আৰু তাৰ পৰা কম হৈ যাব নেক্সট কি গাড়ী দেখাবা নেক্সট এখন দেখাব পাৰে টাটা মেগা কোৱা এখন 2018 ৰ হয় কমপ্লিট পেপাৰ আপ টু ডেট কৰি এখন 2,40,000 লৈ যাব পাৰিব 2,40,000 নতুনত কিমান 5 লাখ মান আছে 6,20,000 এনেকুৱা আছিল নতুনত ন 6,620 আছিল এতিয়া 2 কিমান কলা এতিয়া আপোনাৰ 2,40,000 পেপাৰ আপ টু ডেট কৰি ট্ৰান্সফাৰ কৰোৱাই দিম ওকে নেক্সট কি গাড়ী আছে এইখন ন নেক্সট এইখনো দেখাব পাৰে কক কোৱা আপোনাৰ এপি পোৰ্টাৰ 700 2018 ৰ গাড়ী হয় পেপাৰ আপ টু ডেট কৰি এখন লৈ যাব পাৰিব 1,45,000 অনলি এই গাড়ী ৰানিং হৈ আছে ৰানিং গাড়ী ৰানিং হৈ আছে ন 1,40,000 বডি টায়াৰ সব ওকে আছে 1,45,000 লৈ যাব পাৰিব ওকে নেক্সট কি গাড়ী দেখুৱাবা নেক্সট আপোনাৰ এইটো সুপ্ৰ মহিন্দ্ৰা সুপ্ৰ দেখাব পাৰে 2018 ৰ 2018 ৰ মহিন্দ্ৰা সুপ্ৰ আপোনাৰ পেপাৰ আপ টু ডেট কৰি আপোনাৰ 2,50,000 লৈ যাব পাৰিব পেপাৰ আপ টু ডেট কৰি 2,50,000 ওকে আৰু তাৰ পৰা কম হ'ব না নেগোচিয়েট হ'ব প্ৰাইস যিখিনি প্ৰাইস কৈছো প্ৰাইস নেগোচিয়েট হয় এই নেগোচিয়েশনটো হ'ব যেতিয়া কাস্টমাৰে আহি মোৰ ওচৰত বহিব গাড়ী টেষ্ট ড্ৰাইভ কৰিব পছন্দ কৰিব যেতিয়া কথা পাতিব তেতিয়া নেগোচিয়েশনটো সেই নেগোচিয়েশন প্ৰসেসটো তেতিয়া হ'ব ফোনত নহয় নেক্সট কি গাড়ী দেখুৱাবা এখন সুপ্ৰ দেখাব পাৰে 2017 ৰ এখন 2,15,000 লৈ যাব পাৰে 2,15,000 2,50,000 লৈ যাব নতুন এখন 5 লাখৰ ওপৰত আহিছে বেছি আছে 6.5 মান হয় ওকে নেক্সট কি গাড়ী দেখুৱাবা নেক্সট আপোনাৰ এখন মেজিক এক্সপ্ৰেছ কোৱা এখন দেখাব পাৰে মেজিক এক্সপ্ৰেছ পেসেঞ্জাৰ গাড়ী একদম কোনোবাই যদি মেজিক ল'ব ভাবি আছে মেজিকখন চাব পাৰে হাফ ৰেটত আহিবনে হাফতকেও কমত দি আছে ফাইনান্সে কৰাব নালাগে ডাউন পেমেন্টৰ টকা দি মেজিকখন ল'ব পাৰে আৰু 2020 কৰিব পাৰে 2020-2020 মডেল হয় পেপাৰ কমপ্লিট আপ টু ডেট পাব গাড়ী মাত্ৰ অনলি 34,000 ৰানিং হৈছে ইন্টেৰিয়ৰ একবাৰ দেখুৱাই দিম 34,000 অনলি গাড়ী একচুৱেলি গাড়ীখন লকডাউনৰ সময়ত ইএমআই দিব নোৱাৰাৰ কাৰণে গাড়ীখন ফাইনান্সাৰ ইয়াক টানি লৈছিলে আচ্ছা আমি অকশনত লৈছো আচ্ছা আমি সেলৰ কাৰণে ৰাখিছো কিমান এখন আপোনাৰ 3 লাখত কমপ্লিট পেপাৰ আপ টু ডেট কৰি ট্ৰান্সফাৰ কৰাই দিম 3 লাখত পাই যাব এইখন মেজিক একদম নতুন কন্ডিশনত হৈ আছে আৰু আপোনাৰ সেই প্ৰাইসটো নেগোচিয়েট হ'ব যেতিয়া আহি মোৰ ওচৰত বহিম 3 লাখত দিব নালাগে কমত হৈ যাব নেক্সট কি দেখুৱা এখন দেখাব পাৰে টাটা এসি জিপ এখন 2019 মডেল হয়
কমপ্লিট পেপাৰ আপ টু ডেট কৰি এখন 1,60,000 লৈ যাব পাৰিব 1,60,000 কমপ্লিট পেপাৰ আপ টু ডেট কৰি ওকে নেক্সট কি গাড়ী দেখুৱাবা নেক্সট আপোনাৰ টাটা এখন টাটা সুপাৰ এসি মিন্ট হা এখন আপোনাৰ গাড়ী একদম এই সেগমেন্টত এনেকুৱা এই মডেলৰ গাড়ীত মানে সবচে লংগেষ্ট বডি হয় ইয়াৰ 9 ফিট লেংথ আছে বডি আচ্ছা ইয়াৰ বডি লেংথ আছে 9 ফিট এটো সেগমেন্টত ইয়াতকে লম্বা বডি গাড়ী নাপায় ন কিমান আহে এখন আপোনাৰ 2,40,000 ত কমপ্লিট পেপাৰ আপ টু ডেট কৰি লৈ যাব পাৰিব এখন ন 2,50,000 ত এখন লৈ যাব পাৰিব 2,40,000 2,40,000 আৰু তাৰ পৰাও কম হ'ব নেক্সট কি গাড়ী দেখুৱাবা তাৰ পিছত এখন চাব পাৰে 2018 ৰ মেগা টাটা মেগা কমপ্লিট পেপাৰ আপ টু ডেট কৰি এইখনো লৈ যাব পাৰিব 2,40,000 2,40,000 ত কমপ্লিট পেপাৰ আপ টু ডেট কৰি ন ওকে একবাৰ ওয়াক अराउंड চাই লওক নেক্সট কি আছে কোৱা নেক্সট কি দেখুৱা 2019 মডেল টাটা এসি জিপ হা এখনো কমপ্লিট পেপাৰ আপ টু ডেট কৰি 1,65,000 ত লৈ যাব পাৰিব 1,65,000 ওকে 1,65,000 ত এখন লৈ যাব পাৰিব কোন ইয়াৰৰ হয় 2019 ন নেক্সট আছে টাটা সুপাৰ এসি মিন্ট টাটা সুপাৰ এসি মিন্ট এখন আপোনাৰ 2017 মডেল হয় হা এখন কমপ্লিট পেপাৰ আপ টু ডেট কৰি আপোনাৰ 2,45,000 ত লৈ যাব পাৰিব আচ্ছা আৰু তাৰ পৰা কম হ'ব নেক্সট কি গাড়ী দেখুৱা নেক্সট এখন দেখাব পাৰে টাটা DI-EX কোনখন এখন একদম নতুন হৈ আছে নেকি একদম নতুন EMI নিদিয়া কাৰণে টানাৰ পিছত আমি অকশনত লৈছো গাড়ী এখন টাটা DI-EX মানে EMI নিদিয়াৰ কাৰণে টানি আনা গাড়ী 2018 ৰ মডেল হয় হা এখন মানে EMI দিব নোৱাৰা কাৰণে টানি আনাৰ পিছত গাড়ীবিলাক অকশন হৈ যায় অকশনৰ পৰা আমি কিনি লওঁ গাড়ী আপুনি একদম ওকে আছে একো প্ৰবলেম নাপায় গাড়ীত বাকি অলপ ডেন্টিং পেইন্টিং থাকিব কমাৰ্শিয়াল গাড়ীত সেইখিনি মই মোৰ ফালৰ পৰা কৰোৱাই দিম আচ্ছা কমপ্লিট পেপাৰ আপ টু ডেট কৰি গাড়ী মই ট্ৰান্সফাৰ কৰি দিম 4 লাখ টকা 4 লাখ টকা তাতেও নেগোচিয়েট হ'ব কোন ইয়াৰৰ হয় 2018 ৰ লাষ্টৰ 2018 ৰ গাড়ী 4 লাখ টকাত পাই যাব 18 ৰ লাষ্টৰ গাড়ী নেকি এখন চাব পাৰে টাটা এসি কন্টেইনাৰ বডি গাড়ী হয় এখন আপোনাৰ 2014 মডেল ডকুমেন্টস কমপ্লিট আপ টু ডেট কৰি গাড়ীখন এখন লৈ যাব পাৰিব আপোনাৰ 1,70,000 মাত্ৰ 1,70,000 ত লৈ যাব ন ওকে কন্টেইনাৰ বডি গাড়ী হয় কিবা এনেকুৱা পাৰপাজৰ কাৰণে ভাল হ'ব মানুহ কন্টেইনাৰৰ যাৰ দৰকাৰ আছে ন তো আহি গৈছে আমি উজ্জ্বলৰ লগত নতুন এখন পাৰ্কিংত চাক ইয়াত কিমান গাড়ী আছে গাড়ীয়ে বহুত গাড়ী আছে যি ধৰণৰ কমাৰ্শিয়াল গাড়ী লাগে লাইট অলপ কম হ'ব এডজাস্ট কৰি ল'ব তো একদম আন্ধাৰ হৈ গৈছে জামৰ মাজত এখন পাৰ্কিং আৰু এখনৰ পাৰ্কিঙৰ ডিষ্টেন্স অলপ বেছি আছিলে তো ফাৰ্ষ্ট গাড়ীৰ পৰা ষ্টাৰ্ট কৰি দিওঁ বেছি টাইম নলওঁ আপোনালোকৰ MC01 MC কোৱা এখন আপোনাৰ এসি গোল্ড 2020 ৰ হয় 2020 ৰ গাড়ী কমপ্লিট পেপাৰ আপ টু ডেট কৰি এখন 3,20,000 ত লৈ যাব পাৰিব 3,20,000 ত লৈ যাব পাৰিব এখনৰ এতিয়া অলমোস্ট এখনৰ নতুনৰ দাম আপোনাৰ অলমোস্ট 7 লাখ টকা এক শোৰুম আছে নে अवेलेबल আছে এক শোৰুম 7 লাখ টকা অন রোড প্রায় 7.5 লাখ মান টকা হৈ যাব হয় ওকে 730 মান অন রোড পৰে কি সরি 3,20,000 ত লৈ যাব পাৰিব তো নেক্সট আছে এখনো এখন আছে 2018 ৰ এসি গোল্ড হা এখনো আপোনাৰ কমপ্লিট পেপাৰ আপডেট কৰি এখন লৈ ল'ব পাৰিব 3 লাখ 3 লাখ ত ল'ব পাৰিব এখন ন এখন ল'ব পাৰিব 3 লাখ ওকে নেক্সট কি গাড়ী দেখুৱাবা নেক্সট আপোনাৰ আৰু এখন এসি গোল্ড আছে এসি গোল্ড আছে এসি গোল্ড আছে তো এখন এসি গোল্ড চাই লওক এখন এসি গোল্ড এখনো আপোনাৰ 2020 ৰ 2020 ৰ গাড়ী হয় এখনো আপোনাৰ 3 লাখ ত কমপ্লিট পেপাৰ আপ টু ডেট কৰি গাড়ী লৈ যাব পাৰিব 3 লাখ ত লৈ যাব পাৰিব কমপ্লিট পেপাৰ আপ টু ডেট কৰি পেলাই লৈ যাব পাৰিব এখন 3 লাখ ত নেক্সট কি গাড়ী দেখুৱাবা নেক্সট আকৌ আপোনাক মই এসি গোল্ডে দেখাই আছো আৰে বাপ ৰে বাপ এসি গোল্ড এই তিনিখন দেখালো আপোনাক ডিজেল ভেৰিয়েন্ট ডায়মণ্ড আহে নে না এসি ডায়মণ্ড তো নাই খালি গোল্ড লৈ দিব পাৰিবা না এই তিনিখন আছিলে আপোনাৰ ডিজেল ভেৰিয়েন্ট এতিয়া আপোনাক এইখন দেখাই আছো পেট্ৰল ভেৰিয়েন্ট এতিয়া মানে এসি গোল্ড পেট্ৰল ডিজেল দুইটা ভেৰিয়েন্ট আহিছে এখন আপোনাৰ 2021 ৰ হয় এখনো পেপাৰ কমপ্লিট আপ টু ডেট কৰি 3,20,000 ত লৈ যাব পাৰিব ওকে আৰু মেজিক আছে চেলত হয় কোৱা চেলত এখন মেজিক এক্সপ্ৰেছ এখন আপোনাৰ 2019 ৰ গাড়ী হয় কমপ্লিট পেপাৰ আপ টু ডেট কৰি এখন আপোনাৰ 2,80,000 ত লৈ যাব পাৰিব মানুহ নিয়া মেজিক 2,80,000 ত লৈ যাব পাৰিব 2019 ৰ গাড়ী দেখাত ভাল হৈ আছে বাকি আহি পেলাই চাই ল'ব গাড়ী নেক্সট আছে এখন আপে টেম্পু 3 হুইলাৰ এপি 3 হুইলাৰ আপোনাৰ এক্সট্ৰা এলডি এখন আপোনাৰ 2019 ৰ গাড়ী হয় এখন কমপ্লিট পেপাৰ আপ টু ডেট কৰি 1,70,000 ত লৈ যাব পাৰিব আচ্ছা বহুত কমতে পাই যাব সেকেন্ড হ্যান্ড গাড়ী মানে এনেকুৱা আপুনি বহুত হয়তো ডিলাৰ পাব যত আপোনাৰ প্ৰবলেম পোৱা গাড়ী কিবা প্ৰবলেম পালে এক্সচেঞ্জ কৰি গাড়ী নতুন লয়
আমাৰ তাত হেতু নহয় আমাৰ তাত আপুনি পাব অকল আপোনাৰ এনেকুৱা EMI দিব নোৱাৰাৰ কাৰণে যি গাড়ী টানি আনে আমি অকচনৰ পৰা কিনি লওঁ তাৰ কাৰণে আপুনি গাড়ীত ফুল এচিউৰিটি পাব গাড়ীত আপুনি একো প্ৰবলেম নাপায় কমপ্লিট ওকে পাব গাড়ী ইঞ্জিনৰ পৰা গিয়াৰ বক্সৰ পৰা গাড়ী গুটেই ওকে পাব ওকে আৰু এখন মেজিক আছে আৰু এখন মেজিক মান্ত্ৰা মানুনিয়া কোৱা এখন আপোনাৰ কমপ্লিট গুটেই পেপাৰ আপ টু ডেট কৰি এখন আপোনাৰ লৈ যাব পাৰিব আপোনাৰ 2,85,000 এখন 2019 হয় 2,80,000 পেপাৰ আপ টু ডেট কৰি গাড়ী লৈ যাব পাৰিব পেপাৰ আপ টু ডেট কৰি তাৰ পৰাও কিবা কম হ'ব আৰু এখন মেজিক আছে আৰু এখন আছে মেজিক এক্সপ্ৰেছ কোৱা এখন আপোনাৰ 18 হয় এখনো পেপাৰ আপ টু ডেট কৰি 2,80,000 লৈ যাব পাৰিব ওকে আৰু এখন মেজিক আছে মেজিক যদি লাগে বহুত কেখন পাব কোৱা এখন মেজিকৰ এখনো সেম এখনো 18 এখনো পেপাৰ আপ টু ডেট কৰি 2,80,000 আহি যাব 2,80,000 আহি যাব ন ওকে নেক্সট আৰু এখন আছে আৰু এখন মেজিক আছে এখনো চাব পাৰে এখনো পেপাৰ আপ টু ডেট কৰি এখন আপোনাৰ 2,80,000 এখনো পাই যাব সব 18 19 20 এনেকুৱা মডেল গাড়ী আচ্ছা এইখনো 2,80,000 আৰু নতুন কিমান 5 লাখ মান যায় নতুন এটা বেছি হৈছে নতুন অলমোস্ট আপোনাৰ 7.5 মান হৈছে বাপ ৰে তো ইনিশিয়ালি আপোনালোকৰ ইনভেষ্টমেন্ট বহুত কম লাগিব যদি বিজনেস ষ্টাৰ্ট কৰে একচুয়ালি বিজনেসৰ কাৰণে ল'ব ললে কম ইনভেষ্টমেন্টত সোনকালে পইচা উঠাই ল'ব পাৰিব তো আৰু কিবা আছে নে আৰু আছে চাব পাৰে একচুয়ালি আমি চাও এতিয়া অলপ পোহৰটো কম হৈছে হয়তো আপুনি গাড়ীবিলাক ভালকে ডিটেইলছত দেখা নাপাব পাৰে আপুনি ফিজিক্যালি আহক আহি গাড়ী চালে গাড়ী ভালকে দেখা পাব তাৰ পিছত গাড়ী আপুনি পাৰচেজ কৰিব পাৰিব নেক্সট কি আছে এখন আপোনাৰ এখন আছে জিপ টাটা জিপ এক্সেল 2019 হয় গাড়ী এবাৰ চাই লওক সব জিপ এক্সেল তো জিপ এক্সেল লাগিলে কন্টাক্ট কৰিব কোৱা এখন আপোনাৰ 2019 হয় পেপাৰ আপ টু ডেট কৰি এখন 1,80,000 লৈ যাব পাৰিব নেক্সট ৰাফলি যদি কৈ দিয়া এই এক্সেল বিলাক কিমান মান আহিব এভাৰেজ আছে সব এনেকুৱা 1,70,000 80,000 এনেকুৱা এইবিলাকৰ 1,70,000 80,000 ৰ ভিতৰতে সব কিটা পাই যাব সব কিটা ওলাই যাব আৰু সব 18 19 20 এনেকুৱা মডেল সব 18 19 20 ওকে আৰু নেগোশিয়েট হৈ যাব নেগোশিয়েট হ'ব গাড়ী চাবলৈ আহক ইয়াতে বহক নেগোশিয়েট হৈ যাব কম হৈ যাব ন তো চাই লওক 1,70,80,000 টকাৰ ভিতৰত সব জিপ এক্সেল বিলাক পাই যাব তাৰ পৰাও কম হৈ যাব ওকে আপোনালোকে চক এই ৰিজুদাই আপোনাৰ ইমান গধূলি হোৱাৰ পিছতো বহুত কষ্ট কৰি ভিডিওটো কৰি আছে এতিয়া একচুয়ালি পাৰ্কিং এক জায়গাৰ পৰা আৰু এক জায়গা যাওঁতে মানে টাইম লাগিব মানে গুৱাহাটী ট্ৰাফিক জামৰ কথা জানেই তাৰ কাৰণে অলপ আন্ধাৰ হ'ল যিনহক আপুনি ভিডিওটো চাব যদি ইয়াতকে ভালকে ডিটেইলছত জানিব বিচাৰে আপুনি মোক কল কৰি ইয়ালে আহি নিজে গাড়ী চাই গাড়ী পাৰচেজ কৰিব কল কৰিব অফিস টাইমত 9টাৰ পৰা ইভিনিং 6টা মান লৈকে কল কৰিব তেতিয়া ৰেসপন্সো ভালকে দিব পাৰিব আৰু ডিলাৰত থাকিলে ফটো লগে লগে দিব পাৰিব তো এই আসলে কমাৰ্শিয়েলৰ গাড়ীৰ আজিৰ ভিডিও নতুন এটা ভিডিওত আমি সোনকালে লগ পাম তো তেতিয়ালৈকে চাই থাকিব আৰু এই ভিডিও চোৱাৰ বাবে ধন্যবাদ থাম্বনেল তাত ভাল হ'ব নে ইয়াত ভাল হ'ব